আজি বহুত কথা ওলাইছে, বহুত কথা হৈ আছে আৰু হ'বও, শংকা আছে অসমীয়া ৰাইজৰ মনত, কিয় শংকা নাথাকিব, জাতি ৰক্ষাৰ কথা আছে, কিন্তু তাৰ মাজত বহুত আৰু কথা আছে, সাংস্কৃতিক আন্দোলনৰ কথা আছে, ভাষিক আন্দোলনৰ প্ৰকৃতাৰ্থ ভাষিক আন্দোলন। অভিভাৱকসকলে আমি কিমান গৰাকীয়ে ইংলিছ মিডিয়ামত পঢ়ুৱাইছো, আজিৰ প্ৰজন্মৰ কবি আৰু সাহিত্যিক কোন ক'ত আছে, অসমীয়া ভাষাত লিখা কেনেকৈ সৃজন কৰিব অসমীয়া ভাষাত, যেতিয়া ইংৰাজী ভাষাত স্কুলত ৰাইট ডব্লিউ আৰ আই টি ৰাইট প টু ম এই অৱস্থাত, আজি যে স্কুলত বিষয় অসমীয়া শিকায়ো আছে ইংৰাজী মাধ্যমত, তাতো কেনেকৈ শিকাই আছে ৰাইট প টু ম, কুৱেশ্যন পেপাৰ প্ৰশ্ন কাকত এই শব্দটো নাজানে, তো এইবোৰ কথাও বিৰাট ভাবিব প্ৰেক্টিকেলি দৰকাৰ আছে। ইয়াত বহু অভিভাৱক আছে যাক বাচ্চাবোৰক যি যি স্কুলতে দিছে কথা পাতগৈ, অভিভাৱকৰো এটা হেৰি আছিলো, কথা এটা আছিলো, তাত গৈ নিজে আলোচনা কৰা যাওক যে অসমীয়া ভাষাক কিদৰে আগুৱাই লৈ যোৱা হ'ব, এইবোৰ প্ৰেক্টিকেল কথা। আৰু বিহুৰ মঞ্চত প্ৰথম সাতদিন, ঠিক আছে সংগীতৰ ভাষা নাই, ময়ো বেলেগ বেলেগ ভাষাত গাওঁ, কিন্তু বিহুৰ ভাষা আছে ন, সংগীতৰ ভাষা নাই বিহুৰ ভাষা আছে নহয়, গতিকে প্ৰথম সাতদিন শিল্পীসকলে নাগাই যাবে অসমীয়া ভাষা, থলুৱা আমাৰ বড়ো কছাৰী মিচিং কিমান ভাষা আছে, প্ৰথম সাতদিন যাতে নাগায় কোনেও। আৰু বহু শিল্পীয়ে হয়তো আজি বুজি পাইছে যে হিন্দী গামেই বুলি ক'লে নহ'ব, আজি বহু প্ৰকৃততে বহুতে আজি বুজি পাইছে কথাটো।